নমস্কাৰ, মই আছিলে বিনয় কাশ্যপ। আজি আমি জানিম যে বুধ দেৱতা লগ্নৰ পৰা যদি সেকেন্ড হাউসত ধন ভাৱত যদি ভ্ৰমণ কৰি থাকে কেনেকুৱা ধৰণৰ পৰিণাম জাতক বা জাতিকাই পাব। আমাৰ শৃংখলাটো হল কি যে বুধৰ ট্ৰেনজিটৰ ওপৰত আলোচনা কৰি আছো। টপিকটো কি হ'ব? মাৰ্কিউৰি ট্ৰেনজিট in second house from Lagna. এইটো আমাৰ আজি টপিক। চক বুধ দেৱতা 18 দিন এটা ৰাশিত থাকে। 18 দিন পিছত কি ৰাশি পৰিৱৰ্তন কৰিব, ঠিক আছে? ক্ষমা কৰিব। বুধ দেৱতা এটা ৰাশিত 18 দিন সময় থাকিব। কিমানে? বুধ মাৰ্কিউৰি পাৰ সাইন কিমান দিন থাকিব? 18 days। সৰু দিন নহয়। এই 18 দিনত নিগেটিভো দেখা পাব পাৰে, পজিটিভো দেখা পাব পাৰে। ক্ষমা কৰিব। বুধ দেৱতা এই 18 দিনত কেনেকুৱা ধৰণৰ ৰিজাল্ট দিব তাৰ আগতে আমি জানিব হলে বুধ কুণ্ডলীখনৰ কাৰণে শুভ ফলদায়ী গ্ৰহ নে অশুভ ফলদায়ী গ্ৰহ, এইটো আমি কেনেকৈ গম পাম? কিন্তু বেছিক ফৰ্মুলা এটা আছে, সেইটো বিষয়ে প্ৰথমে জানি লওঁ। যদি বুধ দেৱতা 1, 5, 9, 4, 10 এনেকুৱা ভাৱৰ অধিপতি হয় তেনেহলে কুণ্ডলী এখনৰ কাৰণে শুভ ফলদায়ী। কেন্দ্ৰ বা ত্ৰিকোণৰ অধিপতি হলে শুভ ফলদায়ী গ্ৰহ হয়। শুভ জাগাত উচ্চ যদি হয়, শুভ ভাৱত উচ্চ হলে বুধ শুভ ফলদায়ী গ্ৰহ হব। আৰু শুভ ভাৱত শুভ গ্ৰহৰ লগত যদি যুতি বান্ধে উইথ গুড প্লেনেট, বুধ দেৱতা শুভ ফলদায়ী গ্ৰহ হব। অশুভ ফলদায়ী কেতিয়া হয়? বুধ দেৱতা যদি 6, 8, 12 ভাৱৰ অধিপতি হয়, নিজ যদি হয় বা অশুভ গ্ৰহৰ লগত যদি যুতি বান্ধি থাকে উইথ ইভিল প্লেনেট যদি যুতি বান্ধি থাকে বুধ দেৱতা নকাৰাত্মক ৰিজাল্ট দিয়া গ্ৰহ হয়। আৰু দুটা ঘৰ এনেকুৱা আছে যে 3 আৰু 11th হাউস, এই দুটা কি হয় উপচয় ভাৱ হোৱাৰ কাৰণে ইয়াৰ অধিপতি সেই ভাৱটোক এনহেন্স কৰে, ঠিক আছে? আৰু তাতে আমি কি জায়গাত জোৰ দিব লাগে মনত ৰাখিব, লগ্ন সদায় প্ৰথম ভাৱ বুলি ধৰা হয়। লগ্ন ইকুৱেল টু ফাৰ্ষ্ট ভাৱ, প্ৰথম ভাৱ বুলি ধৰিব লাগে, ঠিক আছে? আৰু মংগল দেৱতা যিহেতু এটা ৰাশিত 18 দিন সময় থাকিব, 18 দিন যিহেতু কম নহয়, 18 দিনত কেনেকুৱা ধৰণৰ পৰিণাম পাব পাৰে সেইটো বস্তু আমি জানিব বিচাৰিম। এখন কুণ্ডলী আমি বুজিব চেষ্টা কৰিম। লগ্ন যিকোনো হ'ব পাৰে, মেঘ, বৃষ, মিথুন, কৰ্কট, তাৰ পৰা আপোনালোকে ধৰিব। ইয়াত মনত ৰাখিব ইয়াৰ পৰা আমি ইভেন্ট একো নাচাওঁ যে বিয়া হ'ব নে নহয়, সেনেকুৱা ইভেন্ট আমি নাচাওঁ। সেইখন আমি জন্ম কুণ্ডলীখনৰ পৰা চাম। ইয়াৰ পৰা আমি চাম যে আজিৰ দিনটো কেনেকুৱা যাব, আমাৰ আহিবলগীয়া দিন কেনেকুৱা হ'ব, আমি তাৰ শুভ ফল পাম নে অশুভ ফল পাম, সেয়া ট্ৰেনজিটৰ মেইন কাম। কি হয় জন্ম লগ্ন ইভেন্টৰ কাৰণে, দশা অন্তৰ্দশা সময়ৰ কাৰণে, আৰু ট্ৰেনজিট হল যে আজিৰ দিনটো কেনেকুৱা যাব। এই তিনিটা মেজৰ ফেক্টৰ জ্যোতিষ শাস্ত্ৰ, ঠিক আছে? তো আমি যদি বুধ দেৱতা যদি সেকেন্ড হাউসত যদি ভ্ৰমণ কৰে লগ্নৰ পৰা যদি সেকেন্ড হাউসত ভ্ৰমণ কৰে কেনেকুৱা ৰিজাল্ট দিব। যদি শুভ ভাৱৰ অধিপতি হয়, শুভ ভাৱ কি হ'ব? 1, 5, 9, 4, 10 বা উচ্চ হয়, শুভ গ্ৰহৰ লগত যুতি বান্ধি যদি বুধ দেৱতা সেকেন্ড হাউসত ভ্ৰমণ কৰে তেনেহলে কি কৰিব? তেনে জাতকৰ মনটো খুব হেলদি হ'ব, নিগেটিভিটি তাত নাথাকে। সাকসেস ইন ৰাইটিং, লিখা মেলাত যথেষ্টখিনি সফলতা অৰ্জন কৰিব পাৰে জাতক বা জাতিকাৰ
আৰু বাণী বহুত শুদ্ধ হয়, খুব ভাল কথা কয়, মধুৰ ভাষা কয়। আৰু লগতে ৱেল থ্ৰু কমিউনিকেশ্যন, বুধ যিহেতু কমিউনিকেশ্যনৰ গ্ৰহ হয়, বুধে কি কৰে কমিউনিকেশ্যনৰ পৰা টকা পইচা জাতক বা জাতিকাক যথেষ্টখিনি দিয়ে, ধন দিয়ে। এই বুধ দেৱতা যদি দুস্থানৰ অধিপতি হয়, চৰায়ত পাবৰ নিচ হয়, অশুভ গ্ৰহৰ লগত যদি জুতি বান্ধি থাকে আৰু ছেকেণ্ড হাউচত যদি ভ্ৰমণ কৰে, তেনেহ'লে কি কৰিব ই কেতিয়াবা লিগেল পেপাৰ আদি যদি চাইন কৰে, সেইবিলাকত অলপ সাৱধানতা অৱলম্বন কৰিব, নহ'লে সি প্ৰব্লেম দিয়া সম্ভাৱনা বহুত বেছি বাঢ়ি যায়। আৰু লগতে নিজৰ বাণীৰ ওপৰত কণ্ট্ৰল ৰখা দৰকাৰ। নিজৰ বাণীৰ ওপৰত কণ্ট্ৰল নাথাকিলে কি হ'ব, তেওঁৰ ৰিলেশ্যনশ্বিপবিলাক বেয়া হ'ব, তাৰ ফলত আগন্তুক আহিবলগীয়া দিনবিলাক তেওঁৰ বেয়া হোৱা সম্ভাৱনা থাকে, তেওঁৰ লগত ৰিলেশ্যন মানুহৰ বেয়া হোৱা সম্ভাৱনা থাকে। সেইকাৰণে বুধ দেৱতা যিহেতু এটা খুব গ্ৰহ হয়, সৰু বুধক আমি সৰু ল'ৰা হিচাপে ধৰোঁ, তো বুধৰ কাৰকত্ববিলাকো অলপমান আমি ভালকে চোৱা দৰকাৰ হয়। আৰু সেই বুধ দেৱতা যদি ৩-৬ ভাৱৰ অধিপতি হয়, তাৰপিছত যদি ছেকেণ্ড ভাৱত কৰে, ঠিক আছে, ভ্ৰমণ কৰে, যিহেতু ছেকেণ্ড হাউচটো ধন বাণীৰ কথা, থাৰ্ড হাউচটো নিগেটিভ, বৰ বিশেষ ভাল নহয়, যদিও বৃদ্ধি বঢ়াই দিয়ে, ইয়াতে ধন সম্পদটো দিব জাতক বা জাতিকাক, কিন্তু লগতে বাণী বেয়া কৰিব, উগ্ৰ বাণীৰ হ'ব জাতক বা জাতিকাক, টকা পইচাও দিব, বাণীত উগ্ৰতাও আনিব, যদি 3 আৰু 11 নম্বৰ হাউচৰ অধিপতি হয়। এই সৰু সৰু বস্তুবিলাক আমি জানা দৰকাৰ। তো ট্ৰেনজিটত আজিৰ দিনটোত কি হ'ব, অহাকালি দিনটোত কি হ'ব, আহিবলগীয়া দিনবিলাকত কেনেকুৱা ধৰণৰ ৰিজাল্ট পাব, সেইটো ট্ৰেনজিট চালে আমি ক'ব পাৰোঁ। আশা কৰোঁ এই সৰু সৰু ভিডিঅ'বোৰ অলপ হ'লেও ইনফৰ্মেটিভ হ'ব, এষ্ট্ৰলজি বুজাত সহায় কৰিব। যদি মোৰ ভিডিঅ' চাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।